এনআরসিত নাম নাই প্রমথেশ বরুয়ার আজু নাতিনির মেঘনা সাহি প্রমথেশ বরুয়ার আজু নাতিনি গুড়িপুরের রাজপরিয়ালর জিয়রী মেঘনা সাহি কুখ্যাত অভিনেতা আদিল হুসেনের ভতিজি মেঘনা সাহি ইয়া হয়েছে মেঘনা সাহি আর ইয়া হয়েছে আজার হোসেন ডাঙরিয়া হয়েছে আদিল হোসেন সাহাবর ডাঙর ককায়েক আর ইয়া হয়েছে ভতিজি গুড়িপুরের রাজপরিয়ালর জিয়রী মেঘনা সাহি এতিয়া টি ভোটার ভোটার তালিকার দুঠাইত আছে মেঘনা সাহির নাম গুড়িপুরের ভোটার তালিকাত আছে মেঘনা সাহির নাম নাম আছে ধুবুরীর ভোটার তালিকাতো কিন্তু তাতেই যেন কেনা লাগিল ধুবুরীর পিতৃগৃহর ভোটার তালিকাত নাম উঠার পাছরে পড়া দ্বি ভোটার হল মেঘনা সাহি 1997 সনত গৌরীপুরের ভোটার তালিকাত নাম উঠার পাছরে পড়া ভোট দি আহিছে মেঘনা সাহিয়ে 2009 সনত ধুবুরীত থাকা দেউতাকর ঠিকনার ভোটার তালিকাতো নাম উঠিল মেঘনা সাহির দেউতাকর ঠিকনার ভোটার তালিকাত দ্বি ভোটার হল প্রখ্যাত অভিনেতা প্রমথেশ বরুয়ার আজু নাতিনি মই দুবার দিছো দুবার এমপি ইলেকশনত মই তেতিয়া মই এবার মা আছিল লগতে আৰু মানে মই টোটাল দুবার মই তাৰপিছত মই কলিকতাত গুছি গলো তাৰ পিছৰ পৰাহুনা চাকৰিৰ কাৰণে তাৰ পিছত আৰু মোৰ ভোটটো দিয়া হোৱা নাই গৌৰীপুৰৰ ৰাজপৰিয়ালৰ সদস্য কুখ্যাত অভিনেতা প্ৰমথেশ বৰুৱা সেই প্ৰমথেশ বৰুৱাৰ পুত্ৰ অলকেশ বৰুৱা অলকেশ বৰুৱাৰ জিয়ৰী দিলসাহি বৰুৱা দিলসাহি বৰুৱা আৰু আজাহাৰ হুছেইনৰ জিয়ৰী মেঘনা সাহি আজাহাৰ হুছেইন কুখ্যাত অভিনেতা আদিল হুছেইনৰ খুড়ায়েক সেই সূত্ৰে আদিল হুছেইনৰ ভতিজি মেঘনা সাহি মেঘনা সাহি কেনেকৈ টি ভোটাৰ হল এনআরসিত নাম অহাৰ জটিলতা আঁতৰিল নে নাই তাৰ দাৰৰ বাতৰি দাৰে লৈ আছে অভিনেতা আদিল হুছেইনে সদায় তেওঁ ফোনত মানে তেওঁতো সদায় খুব ব্যস্ত থাকে বাহিৰতে থাকে বেছিভাগ সময় তাৰপিছতো তেওঁ মোক ফোনত বহুতবাৰ কৈছে যে এইটো কিয় হৈছে কি হৈছে তেতিয়া মই ক'লোঁ যে আমি ডকুমেণ্টছবিলাক ওলাইছোঁ এতিয়া ফৰেন ট্ৰিবিউনেলত যেতিয়া নামটো মানে কেছটো উঠিব তেতিয়াৰ পিছতহে ডিটো আমাৰ মানে মেঘনা সাহিয়ে গৌৰীপুৰৰ ঠিকনাৰে লাভ কৰিছে আধাৰ কাৰ্ড আৰু পাৰপত্ৰ কিন্তু মেঘনা সাহিয়ে এনআরসিত আবেদন কৰে ধুবুৰীত থকা দেউতাকৰ ঠিকনাৰে যিহেতু দ্বি ভোটাৰৰ নাম এনআরসিৰ পৰা বাদ দিবলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে সেয়ে মেঘনা সাহিৰ নাম এনআরসিত নাই কি আচৰিত মেঘনা সাহিৰ ভগ্নী দুগৰাকীৰ নামৰ আগত আকৌ দ্বি ভোটাৰ নাই সেয়ে এনআরসিত নামো আহিছে মেঘনা সাহিৰ ভগ্নীৰ তেওঁৰ নামটো দ্বি ভোটাৰ হৈ থকাৰ কাৰণে তেওঁৰ দ্বি ভোটাৰবিলাকক বেলেগে ৰখা হৈছে গোটেই ফাইলটো একদম ছেপাৰেট কৰা হৈছে গতিকে তেওঁৰ নামটো অহা নাই মোৰ সৰু ছোৱালীৰ নাম আহিছে মই দুজনৰ মোৰ লিগেচিত দুজন ছোৱালীৰ নামেই মই দিছিলোঁ কিন্তু ডাঙৰজনীৰ নামটো অহা নাই সৰুজনীৰ নাম আহিছে ছেকেণ্ড লিষ্টত আহিছে পৰিয়ালটো শংকিত নহয় যদিও বিষয়টো লৈ অস্বস্তিত ভুগিছে মই এইটোলৈ এনেই খুব ৱৰিড হৈ আছোঁ বিষয়টো এনেকুৱা যে আমাৰ এনআরসি যেতিয়া প্ৰকাশ হ'ল আমাৰ গোটেই পৰিয়াল মোৰ দেউতাৰ ফালৰ পৰা মোৰ ফাদাৰ ইন ল'ৰ ফালৰ পৰা কাৰো কোনো নাম বাদ পৰা নাই একমাত্ৰ মোৰ ডাঙৰ ছোৱালী শাহি মেঘনাৰ নামটো বাদ পৰি গৈছে এই ক্ষেত্ৰত স্বাভাৱিকতেই প্ৰশ্ন হয় ৰাজপৰিয়ালৰ জিয়ৰী এগৰাকী টি ভোটাৰ হয় কেনেকৈ কাৰ ষড়যন্ত্ৰৰ বলি হ'ল মেঘনা সাহি এনে নিকৃষ্ট কাণ্ডৰ আঁৰৰ মুখা কেতিয়াও খোল নাখাবনে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট